আমি আজি Ns200 আমি বনাই আছোঁ ইঞ্জিন আপোনাক দেখুৱাম ইঞ্জিনৰ ভিতৰৰ গিয়াৰ বক্সৰ পাৰ্টছ আৰু আপোনাৰ কেনেকৈ আমি ধুইছোঁ ধোৱাৰ পিছত কিমানখিনি চাফা কৰা হৈছে ইমানখিনিলৈ আমি গুৰুত্ব দিবলগীয়া হয় আৰু ইমানখিনি গুৰুত্ব দিলে কিমানখিনি বস্তু ভাল হ'ব আৰু ধোৱাৰ পিছত কিমান দিন এনেকৈ মানে চলিব সেইটো আমি ক'ম আৰু আপোনাৰ কি বুলি কয় এনেকৈ ধুই ল'ব পাৰিলে আপোনালোকৰ বাইকখন অলপ ভালকৈ চলিব আৰুনো কি ক'ম বিশেষ এই ধুই মেলি আমাৰ এতিয়া হৈ গৈছে হোৱাৰ পিছত আমি এতিয়া ফিটিং কৰিব লাগে অলৰেডি এতিয়া আমি ধোৱাৰ পিছত ধুনীয়াকৈ আমি সজাই লৈছোঁ সজোৱাৰ পিছত আমি ধুনীয়াকৈ এটা এটাকৈ বস্তু আপুনি ইনষ্টল কৰিম যেনেকৈ এতিয়া RSৰ বা NSৰ ইঞ্জিন একেই বেছি ডিফাৰেঞ্চ নহয় আপুনি ভয় কৰিবলগীয়া কথা নাই মাথো আপোনাৰ নিজৰ আত্মবিশ্বাস আপোনালোকে নিজেই লওক নিজৰ আত্মবিশ্বাস থাকিলে আপুনি নিজে কৰিব পাৰিব যেনেকুৱাই যি ইঞ্জিন হওক বা যিয়ে আপোনাৰ গাড়ী হওক বা হেলিকপ্টাৰে হওক মোৰ আজি এইখিনি ভৰসাই মই নিজে আজি ইমানখিনি কৰি আছোঁ আৰু এইফালে আমাৰ নতুন পোৱালি এটা আছে পোৱালিটোৱে কিবা এটা ক'ব আৰু বোলে এইফালে গাড়ী এতিয়া বনাই থকা আছে বাইকবোৰ আমি অকণমান দেখাই দিছোঁ ইমান পোৱালিটোৱে ধুলে আৰু ময়ো ধুলোঁ এতিয়া Ns200 আমি ফিটিং কৰিম যিহেতু ৰাতি হৈ গ'ল বহুত ৰাতি হৈ গৈছে এতিয়া উপায়তো নাই ধুই মেলি ধুনীয়া চাফা কৰি লৈছোঁ এইবোৰ আপুনি দেখাইছোঁ জেনুইন বস্তু লগোৱা হয় বেলেগ ব্যৱহাৰ কৰা নহয় কিয়নো ইঞ্জিনৰ বিষয়টো ডুপ্লিকেট বস্তু লগাই দিলে মানে অলপ প্ৰব্লেম হয় আৰু জেনুইন বস্তু হ'লে ভাল আৰু পাবলৈও দিগদাৰ হয় অলপ ডিলাৰবোৰে দিব নিবিচাৰে ডিলাৰবোৰে অকল ডিলাৰতে ফিটিং কৰিব বিচাৰে সেনেকৈতো অলপ দিগদাৰ হয় মানুহক গৈ মেলি আনিবলৈ বাকী যিখিনি আছিলে মই তাকে লগাইছোঁ জেনুইন অলপ দিন ৰখিবলগীয়া হ'ল তাৰপিছত আৰু কি ক'ম আৰু এতিয়া দেখা পাইছে মই দেখাম এতিয়া আপোনাৰ 9:30 বাজি গৈছে ধুই মেলি চব ক্লিয়াৰ কৰোঁতে কি ক'ম সেয়াই আৰু এতিয়া আৰু এটা মেচিন আনিলোঁ মই ধুনীয়া ইনপেক্ট টুলছ বুলি কয় দিৱালৰ হয় ভাল যথেষ্ট ভাল ৰেচপন্স পাইছোঁ আৰু আমি ইয়াৰ সহায়ত আমাৰ ইঞ্জিনবোৰ মানে ইনষ্টল কৰিবলৈ আমাৰ সুবিধা হয় নতুন মেচিন চকেট এয়া বাকী ইয়াতে আছে Ns200 এইফালে পোৱালিটো আৰু কি ক'ম সেয়া ইনপেক্ট টুলছ আনি ল'লোঁ টেনশ্যন নাই ইঞ্জিন বনাব লাগে খালি এইফালে দেখাই দিছোঁ আপুনি অলপমান ইঞ্জিনৰ চব বস্তু ধোৱা মেলা হৈ গৈছে এতিয়া জাষ্ট ফিটিং কৰিম দেখা পাইছে তেতিয়াহ'লে এতিয়া আমি ফিটিং কৰোঁ অকণমান টিভি চিভি চাই আছে পোৱালিটো ভাগৰ লাগিছে যথেষ্ট ভাগৰ লাগিছে কি কৰিব এতিয়া চব কাম দিনটো এতিয়া ভাগৰত সি উপায় নাইকিয়া হৈছে কাৰণে অলপ টিভি চিভি দেখাই দিছোঁ তাক টিভি চিভি চাই আছে আমি বৰ্তমান এই চিনেমাখন চাই আছে মই এতিয়া কাম লাগিম অলপ পিছত যিহেতু সময় পোৱা নাই ভিডিঅ' বনাবলৈ অলপ চলপ এতিয়া ভিডিঅ'টো অলপ আপলোড কৰিম নেক্সট আহি আছে আপোনাৰ 180 ৰিয়েৰ ডিস্ক ব্ৰেক ইনষ্টল আৰু RX35 আপোনাৰ ডিস্ক এছেম্বলি ইনষ্টল লেটছ গো